আজি আমাৰ নবগঠিত শিশির বৰগাঁও সমষ্টিত ভূমিহীন লোকৰ মাজত 12,000তকৈ অধিক ভূমিপট্টা প্ৰদান কৰা হল। মিশন বসুন্ধৰা দ্বিতীয় আঁচনিৰ অধীনত ধেমাজি জিলাত সৰ্বাধিক 38,000 পৰিয়ালে ভূমিৰ পট্টা লাভ কৰিলে। ই এটা বিৰল সাফল্য। মই ভাবো মিশন বসুন্ধৰা তিনিৰ অধীনতো আমি আন ব্যক্তিসকলকো ভূমিৰ পট্টা দিব পাৰিম। মই পুনৰ এবাৰ ধেমাজি জিলা প্ৰশাসন আৰু ধেমাজিৰ সকলো ৰাইজক অভিনন্দন জনাইছোঁ। জলডুবিৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, পি আৰ এফৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, ভি জি আৰ পি জি আৰৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছে, আমি পৰীক্ষা কৰি আছোঁ তাক কেনেকৈ আমি কৰিব পাৰোঁ। আজি আমাৰ নৱগঠিত শিশির বৰগাঁও সমষ্টিত ভূমিহীন লোকৰ মাজত 12,000তকৈ অধিক ভূমিপট্টা প্ৰদান কৰা হ'ল। মিশন বসুন্ধৰা দ্বিতীয় আঁচনিৰ অধীনত ধেমাজি জিলাত সৰ্বাধিক 38,000 পৰিয়ালে ভূমিৰ পট্টা লাভ কৰিলে। ই এটা বিৰল সাফল্য। মই ভাবো মিশন বসুন্ধৰা তিনিৰ অধীনতো আমি আন ব্যক্তিসকলকো ভূমিৰ পট্টা দিব পাৰিম। মই পুনৰ এবাৰ ধেমাজি জিলা প্ৰশাসন আৰু ধেমাজিৰ সকলো ৰাইজক অভিনন্দন জনাইছোঁ। জলডুবিৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, পি আৰ এফৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, ভি জি আৰ পি জি আৰৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছে, আমি পৰীক্ষা কৰি আছোঁ তাক কেনেকৈ আমি কৰিব পাৰোঁ। আজি আমাৰ নৱগঠিত শিশির বৰগাঁও সমষ্টিত ভূমিহীন লোকৰ মাজত 12,000তকৈ অধিক ভূমিপট্টা প্ৰদান কৰা হ'ল। মিশন বসুন্ধৰা দ্বিতীয় আঁচনিৰ অধীনত ধেমাজি জিলাত সৰ্বাধিক 38,000 পৰিয়ালে ভূমিৰ পট্টা লাভ কৰিলে। ই এটা বিৰল সাফল্য। মই ভাবো মিশন বসুন্ধৰা তিনিৰ অধীনতো আমি আন ব্যক্তিসকলকো ভূমিৰ পট্টা দিব পাৰিম। মই পুনৰ এবাৰ ধেমাজি জিলা প্ৰশাসন আৰু ধেমাজিৰ সকলো ৰাইজক অভিনন্দন জনাইছোঁ। জলডুবিৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, পি আৰ এফৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, ভি জি আৰ পি জি আৰৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছে, আমি পৰীক্ষা কৰি আছোঁ তাক কেনেকৈ আমি কৰিব পাৰোঁ। আজি আমাৰ নৱগঠিত শিশির বৰগাঁও সমষ্টিত ভূমিহীন লোকৰ মাজত 12,000তকৈ অধিক ভূমিপট্টা প্ৰদান কৰা হ'ল। মিশন বসুন্ধৰা দ্বিতীয় আঁচনিৰ অধীনত ধেমাজি জিলাত সৰ্বাধিক 38,000 পৰিয়ালে ভূমিৰ পট্টা লাভ কৰিলে। ই এটা বিৰল সাফল্য। মই ভাবো মিশন বসুন্ধৰা তিনিৰ অধীনতো আমি আন ব্যক্তিসকলকো ভূমিৰ পট্টা দিব পাৰিম। মই পুনৰ এবাৰ ধেমাজি জিলা প্ৰশাসন আৰু ধেমাজিৰ সকলো ৰাইজক অভিনন্দন জনাইছোঁ। জলডুবিৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, পি আৰ এফৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, ভি জি আৰ পি জি আৰৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছে, আমি পৰীক্ষা কৰি আছোঁ তাক কেনেকৈ আমি কৰিব পাৰোঁ।